Hello, বন্ধুসকল আজি আমি এই ভিডিওৰ জৰিয়তে আপোনালোকৰ লগত কিছুমান নতুন মেথডৰ কথা আলোচনা কৰিম কিছুমান নতুন নতুন টেকনিকৰ কথা আলোচনা কৰিম যিবিলাক টেকনিক যদি আপোনালোকে ইউজ কৰি আপোনালোকে যদি কোনো ধৰণৰ বেলুন আপোনালোকে যদি কোনো ধৰণৰ প্ৰটেকচন নিপিন্ধাকৈ যদি আপোনালোকে ৰিলেচন কৰে তথাপিও আপোনাৰ পাৰ্টনাৰ কেতিয়াও গৰ্ভৱতী নহয় বন্ধুসকল আজিৰ ভিডিওটো বহুত গুৰুত্বপূৰ্ণ কাৰণ মই এনেকুৱা ধৰণৰ নতুন নতুন টেকনিকৰ কথা আলোচনা কৰিম যিবিলাক আপোনাৰ জীৱনৰ কাৰণে বহুত গুৰুত্বপূৰ্ণ হ'ব আপোনালোকে ভিডিওটো শেষলৈকে চাব যাতে গোটেইখিনি কথা ভালকৈ বুজি পায় হেল্ল' বন্ধুসকল আজি এই ভিডিওৰ যোগেদি এনেকুৱা কিছুমান মেথডৰ কথা আলোচনা কৰিম যিবিলাক মেথড ইউজ কৰিলে আপোনালোকে বেলুন ব্যৱহাৰ নকৰাকৈ যদি মিলন কৰে বেলুন মানে বন্ধুসকল মই কণ্ডমৰ কথা কৈছোঁ কণ্ডম নিপিন্ধাকৈ যদি আপোনালোকে মিলন কৰে তথাপিও গৰ্ভৱতী কেতিয়াও নহয় বিভিন্ন ধৰণৰ টেকনিক আছে বন্ধুসকল এই যিটো কণ্ডম বা যিটো বেলুনৰ কথা মই কৈছোঁ এই বেলুনে কিন্তু ডুৱেল প্ৰটেকচন দিয়ে এক নম্বৰ হৈ এই বেলুন পিন্ধি আপোনালোকে মিলন কৰিলে এক নম্বৰতে গৰ্ভৱতী নহয় আৰু দুই নম্বৰতে বিভিন্ন ধৰণৰ যিবিলাক সংক্ৰমিত বেমাৰ আছে ইজনৰ পৰা আনজনলৈ বিয়পা বেমাৰ আছে সেই বেমাৰবিলাক নহয় যদি আপুনি বিলন পিন্ধি এই ৰিলেচন কৰে কিন্তু বন্ধুসকল এই বহুতৰ কাৰণে এইটো এটা হেডেক বহুতেই কি কৰে এই বেলুন পিন্ধি মিলন কৰিব টান পায় তাৰ কাৰণ এইটোৱে যে বেলুন পিন্ধি মিলন কৰিলে আচল যিটো এটা মিলন কৰিলে যিটো এটা ভাল এনজয়মেণ্ট পায় বা ভাল যিটো এটা ভাল লগা ভাৱ আহে সেইবিলাক নাপায় যাৰ কাৰণে বহুতেই এই বেলুন পিন্ধিবলৈ বেয়া পায় কাৰণ বেলুন পিন্ধি মিলন কৰিলে যিটো ছালৰ লগত ছালৰ যিটো কণ্টেক্ট হয় স্কিন টু স্কিন কণ্টেক্ট যিটো হয় সেইটো নহয় যাৰ কাৰণে যিটো আচল মজা যিটো পাব লাগে যিটো আচল এনজয়মেণ্ট পাব লাগে সেইটো নাপায় যাৰ কাৰণে বহুতে এইটো বেয়া পায় বহুত পুৰুষে বেয়া পায় বহুত মহিলাও এইটো বেয়া পায় তেওঁলোকৰ পাৰ্টনাৰক এই বেলুন পিন্ধিব নিদিয়ে সবন্ধুসকল আজি আমি এই ভিডিঅ'ৰ যোগেদি বিভিন্ন ধৰণৰ মেথডৰ কথা আলোচনা কৰিম নতুন নতুন মেথডৰ কথা আলোচনা কৰিম আৰু বন্ধুসকল আজি আমি ইয়াত যিখিনি কথা আলোচনা কৰিম এইটো এটা ষ্টাডিৰ পৰা পোৱা 1000 যোৰা কাপোৰৰ মাজত কাপোৰ মানে বন্ধুসকল তেওঁলোকে হয়তো লিভিং টুগেডাৰ ৰিলেশ্যনত আছে হয়তো তেওঁলোকে গাৰ্লফ্ৰেণ্ড বা বয়ফ্ৰেণ্ড বা হয়তো কিছুমান হাজবেণ্ড ৱাইফ আছে 1000 যোৰাৰ মাজত এইটো পৰীক্ষা কৰা হৈছিল আৰু তেওঁলোকক এই কথাবিলাক সোধা হৈছিল যে তেওঁলোকে ৰিলেশ্যন কৰিবলৈ কি কি বস্তু ব্যৱহাৰ কৰে আৰু তেওঁলোকৰ পৰা যিখিনি কথা পোৱা গ'ল সেইখিনি কথা সেই নতুন নতুন মেথডবিলাকৰ কথা আপোনালোকৰ লগত আলোচনা কৰিম বন্ধুসকল ভিডিঅ'টো বহুত গুৰুত্বপূৰ্ণ আপোনালোকে নতুন নতুন কিছু কথা গম পাব আপোনালোকে ভিডিঅ'টো শেষলৈকে চাব আৰু বন্ধুসকল ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে আপোনালোকক মই অনুৰোধ কৰিছোঁ এই ভিডিঅ'টোত আপোনালোকে এটা লাইক কৰিব আৰু আপোনালোকৰ বন্ধুবৰ্গৰ হোৱাটছআপত এই ভিডিঅ'টো শ্বেয়াৰ কৰিব কাৰণ মই যিখিনি কথা আলোচনা কৰিম আপোনালোকে ইউটিউবৰ ক'তো এনেকুৱা ধৰণৰ কথা বিচাৰি নাপাব বন্ধুসকল প্ৰথম মেথড হ'ল নিউ মেথড বা হাফ কণ্ডম মেথড হাফ বেলুন মেথড বন্ধুসকল এই যিটো নতুন মেথড বা হাফ বেলুন মেথড এইটো কেনেকুৱা ধৰণৰ আপুনি হয়তো ভাবিব পাৰে যে যিটো বেলুন আছে বেলুনটো আধা কাটি দি আধা পিন্ধিব সেইটোৱে হ'ল হাফ বেলুন মেথড নহয় বন্ধুসকল এইটো কেনেকুৱা ধৰণৰ মেথড বন্ধুসকল যে যেতিয়া আপোনালোকে মিলন কৰিব মই সেই পৰীক্ষাটোৰ পৰা ইয়াতে যিখিনি কথা ক'ম বন্ধুসকল সেই পৰীক্ষাটোৰ পৰা সেই তেওঁলোকৰ লগত আলোচনা কৰি যিখিনি টেকনিক তেওঁলোকে ফ'ল' কৰে সেই টেকনিকখিনিৰ কথা মই আপোনালোকৰ লগত আলোচনা কৰিম যে এই ক্ষেত্ৰত তেওঁলোকে কি কৰিছিল যে তেওঁলোকে ধুনীয়াকৈ মিলন কৰে তেওঁলোকে কিন্তু বেলুন ব্যৱহাৰ কৰিবলৈ বেয়া পায় সেয়েহে তেওঁলোকে কি কৰে ধুনীয়াকৈ বেলুন ব্যৱহাৰ নকৰাকৈ মিলন কৰিব মিলন কৰি কৰি যেতিয়া পুৰুষৰ যিটো ৰস থাকে পানীখিনি ওলোৱাৰ আগতে কি হয় তেওঁলোকে লিংগটো বাহিৰত উলিয়াই আনে তাৰপিছত তেওঁলোকে কি কৰে এই বেলুনটো পিন্ধি লয় বেলুনটো পিন্ধি তেওঁলোকে আকৌ মিলন কৰে এইটোৱেই হ'ল বন্ধুসকল হাফ বেলুন মেথড অৰ্থাৎ গোটেইখিনি তেওঁলোকে সম্পূৰ্ণ ফুল তেওঁলোকে বেলুন নিপিন্ধে তেওঁলোকে ৰসটো ওলোৱাৰ আগতে তেওঁলোকে কি হয় লিংগটো উলিয়াই আনি তেওঁলোকে কি কৰে বেলুনটো পিন্ধি লয় আকৌ মিলন কৰে তাৰপিছত তেওঁলোকৰ ৰসটো ভিতৰত সোমাই যায় ভিতৰত সোমাই মানে তেওঁলোকৰ লিংগটো ভিতৰতে থাকে কিন্তু ৰসটো বেলুনটোৰ ভিতৰত যায় গতিকে এইটোৱে হ'ল হাফ বেলুন মেথড বন্ধুসকল বহুত গুৰুত্বপূৰ্ণ কথা এনেকুৱা ধৰণৰ টেকনিক কিন্তু বহুত দৰকাৰ বহুতো মানুহে এনেকুৱা ধৰণৰ কথা জানিব বিচাৰে আপোনালোকৰ কাৰণে এইটো নতুন কথা আপোনালোকে এই কথাটো শিকি থ'ব আৰু মই বস্তুটো আপোনালোকে যদি বুজি নাপায় আপোনালোকে ৰিপিট কৰি চাব যে মই আকৌ এবাৰ ৰিপিট কৰি কৈছোঁ যে আপোনালোকে যেতিয়া মিলন কৰিব বেলুন নিপিন্ধাকৈ মিলন কৰিলে ৰসটো ওলোৱাৰ আগতে এই ক্ষেত্ৰত কিন্তু আপোনালোকৰ কণ্ট্ৰল থাকিব লাগিব বিশেষকৈ পুৰুষজনৰ কণ্ট্ৰল থাকিব লাগিব ৰসটো ওলোৱাৰ আগতে আপোনালোকে লিংগটো বাহিৰত উলিয়াই আনিব লাগিব আনি পেলাই কি কৰিব আপোনালোকে ভালকৈ মুচি ল'ব চাফা কাপোৰ এখনেৰে মুচি লৈ আপোনালোকে বেলুনটো পিন্ধি দিব আকৌ মিলন কৰিব মিলন কৰিলে আপোনালোকৰ ৰসটো ওলাই গ'লেও কোনো প্ৰব্লেম নাই কাৰণ যিহেতু বেলুনটো আছে আপোনালোকৰ ৰসটো ভিতৰত নাযায় চ' এইটোৱে হ'ল হাফ বেলুন বা হাফ কণ্ডম মেথড ইয়াৰ পিছত হ'ল বন্ধুসকল হাফ বেক মেথড হাফ বেক মেথড এইটো কেনেকুৱা ধৰণৰ কৰে এইটো প্ৰথমটোৰ দৰেই হয় যে এই ক্ষেত্ৰত কি হয় এই যে মই বন্ধুসকল যিখিনি কথা কৈছোঁ বন্ধুসকল মনত ৰাখিব সেই যে মই 1000 গৰাকী কাপোৰৰ মাজত পৰীক্ষা কৰিছিল তেওঁলোকৰ কথাবিলাক কৈছোঁ মই যে তেওঁলোকে কিছুমানে কি কৰে যে তেওঁলোকে মিলন কৰিব মিলন কৰি কৰি কি হয় যেতিয়া ৰসটো ওলোৱাৰ সময় হ'ব তেওঁলোকে লিংগটো বাহিৰত উলিয়াই আনে আনি পেলাই কি কৰে তেওঁলোকে সেই জুনি পথাৰে মিলন নকৰে তেওঁলোকে বেক ছাইডে মিলনটো কৰে তেওঁলোকে প্ৰথমতে জুনি পথাৰে মিলন কৰে কিন্তু যেতিয়া ৰসটো ওলোৱা ওলোৱা হ'ব তেতিয়া উলিয়াই আনে আনি পেলাই তেওঁলোকে পিছফালে বেক ছাইডে তেওঁলোকে মিলন কৰে এইটো হ'ল বন্ধুসকল হাফ বেক মেথড বহুত গুৰুত্বপূৰ্ণ বন্ধুসকল আপোনালোকে এইবিলাক ইউজ কৰিব পাৰে ইয়াৰ পিছৰ মেথডটো হ'ল বন্ধুসকল কেলেণ্ডাৰ মেথডছ বা ছেভ ডেইজ বন্ধুসকল এইটো কোৱাৰ আগতে মই এই নিম অইল মেথডটো আপোনালোকক ক'ব
বন্ধুসকল এই নিম অইল মেথডটো বহুত পুৰণা মেথড বহুত পুৰণি কালত মানুহে এইটো ব্যৱহাৰ কৰিছিল যিটো নিম অইল আছে এই নিম অইলেৰে তেওঁলোকে নিম অইল ব্যৱহাৰ কৰি তেওঁলোকে মিলন কৰিছিল কাৰণ এই নিম অইলটোৰ এটা বিশেষ এটা গুণ আছে সেইটো হ'ল যে এই নিম অইল ব্যৱহাৰ কৰি যেতিয়া মিলন কৰিব এই পুৰুষৰ যিবিলাক শুক্ৰাণু থাকে পুৰুষৰ ৰক্ত যে ওলাই ৰক্ত যিবিলাক শুক্ৰাণু থাকে এই নিম অইলে শুক্ৰাণুবিলাক মাৰি পেলায় যাৰ কাৰণে কি হয় তেওঁলোকে প্ৰেগনেণ্ট নহয় এই নিম অইল ব্যৱহাৰ কৰিলে প্ৰেগনেণ্ট নহয় কাৰণ শুক্ৰাণুবিলাক মাৰি পেলায় যিহেতু শুক্ৰাণুৱে নাথাকিব মিলন কৰা যিখিনি ৰক্ত থাকে সেই ৰক্তখিনি যেতিয়া শুক্ৰাণুৱে নাথাকিব তেনেহ'লে প্ৰেগনেঞ্চিও নহয় চ' এই নিম অইল মেথডটো বহুত গুৰুত্বপূৰ্ণ আপোনালোকে এইটো ট্ৰাই কৰি চাব পাৰে হয়তো আপোনালোকৰ কোনোবাই হয়তো এইটো ব্যৱহাৰ কৰিয়ে আছে ইয়াৰ পিছত হ'ল বন্ধুসকল কেলেণ্ডাৰ মেথড বা ছেভ ডেইজ মেথড বন্ধুসকল এইটো কেনেকুৱা ধৰণৰ মই চেয়াৰ চিম্পুলকৈ অকণমান আপোনালোকে বুজাই দিছোঁ যে এগৰাকী মহিলাৰ যি গোটেই মাহটো যে আছে গোটেই মাহটোৰ ভিতৰত মাত্ৰ এটা দিনতহে তেওঁলোকৰ কি হয় সেই এগটো ৰিলিজ হয় যিটো এগ থাকে সন্তান এটা হ'বলৈ যিটো এগ এটা ওলাব লাগিব সেই এগটো যিকোনো এটা দিনতহে বাহিৰ হয় মাহটোৰ ভিতৰত সেই এগটো ৰিলিজ হোৱা ওচৰে পাজৰে সেই সময়খিনিত যদি আপোনালোকে মিলন নকৰে বাকী সময়খিনিত যদি মিলন কৰে তেনেহ'লে কিন্তু প্ৰেগনেঞ্চি হোৱাৰ চান্স একেবাৰে নাথাকে চ' সেইটো কেনেকুৱা ধৰণৰ আপোনালোকে এই পিকচাৰটো চাব যে চাপ'জ এইটো ইয়াতে ছাব্বিছ দিনীয়া এটা চাইকেল আছে বন্ধুসকল মনত ৰাখিব এই যিটো ছেভ ডেইজ যিটো টেকনিক আছে বা যিটো কেলেণ্ডাৰ মেথড আছে এইটো শ্বৰ্ট চাইকেল যদি হয় মহিলাগৰাকীৰ যিটো চাইকেল আছে চাইকেলটো যদি সৰু হয় সেই ক্ষেত্ৰত কাম নকৰে বা যদি মহিলাগৰাকীৰ মাহেকীয়াবিলাক অনিয়ম হয় অনিয়মিত মাহেকীয়া সেই ক্ষেত্ৰতো কিন্তু কাম নকৰে আপোনালোকে এইটো মনত ৰাখিব যাৰ ৰেগুলাৰ মেন্ছ হয় আঠাইছ দিন ঊনত্ৰিছ দিন বা ত্ৰিছ দিন এটা নিৰ্দিষ্ট দিনত যাৰ ৰেগুলাৰ মেন্ছ হৈ থাকে তেওঁলোকৰ ক্ষেত্ৰত এইটো কিন্তু 90% কিন্তু তেওঁলোকৰ কাম দিয়ে বন্ধুসকল এই ৰেগুলাৰ যাৰ হয় তেওঁলোকৰ ক্ষেত্ৰত মই কৈছোঁ যে ছাপ'জ এক নম্বৰ দিনত আপোনালোকৰ এম চি টো হ'ল যিদিনাখনে হ'ল তাৰ পৰা সাত দিন এক নম্বৰ দুই নম্বৰ সাত দিন এই সাত দিনলৈকে যদি তেওঁলোকে এইখিনি সময়ত মিলন কৰে তেনেহ'লে প্ৰেগনেঞ্চি হোৱাৰ চান্স কম থাকে আৰু ইয়াৰ পিছত আঠ নম্বৰ দিনাখনৰ পৰা আপোনালোকে একৈছ নম্বৰ দিনলৈ অৰ্থাৎ চৈধ্য দিন প্ৰথম সাত দিন একো প্ৰব্লেম নাই তাৰপিছত আঠ নম্বৰ দিনাখনৰ পৰা বাকী চৈধ্য দিন আপোনালোকে এইখিনি সময়ত কিন্তু মিলন নকৰিব কাৰণ এইখিনি সময়ৰ ভিতৰত কি হ'ব এগটো ৰিলিজ হোৱাৰ চান্স থাকে এইখিনি সময়ত এগটো এইখিনি সময়ৰ ভিতৰতে এগটো ৰিলিজ হয় গতিকে এই চৈধ্য দিন আপোনালোকে মিলন নকৰিব তাৰপিছত বাকী যি সাত দিন থাকে আঠাইছ দিনা চাইকেলৰ কথা কৈছোঁ মই একৈছ দিনলৈকে হ'ল বাইছ নম্বৰ দিনাখনৰ পৰা আঠাইছ নম্বৰ দিনাখনলৈ এইকেইদিন আকৌ আপোনালোকে মিলন কৰিব পাৰিব কোনো আপোনালোকে বেলুন চেলুন ব্যৱহাৰ কৰাৰ দৰকাৰ নাই প্ৰথম সাতদিন আৰু তাৰ আগৰ সাতদিন এই যিটো চৈধ্য দিন আছে এই চৈধ্য দিন আপোনালোকে বেলুন ব্যৱহাৰ নকৰাকৈ মিলন কৰক আৰু বাকী চৈধ্য দিন আপোনালোকে মিলন নকৰিব বা কৰিলেও আপোনালোকে প্ৰটেকশ্যন লৈ মিলন কৰিব এই ক্ষেত্ৰত এইটোৱে হ'ল ছেভ ডেইজ বা কেলেণ্ডাৰ মেথড এই মেথডটো ইউজ কৰিলেও আপোনালোকৰ প্ৰেগনেঞ্চিৰ পৰা আপোনালোকে হাত সাৰি থাকিব পাৰিব ইয়াৰ পিছৰ মেথডটো হ'ল বন্ধুসকল এবষ্টিনেন্স ডিউৰিং অভুলেশ্যন অৰ্থাৎ অভুলেশ্যন হোৱা সময়খিনিত আপোনালোকে মিলনৰ পৰা আঁতৰি থাকিব অৰ্থাৎ বন্ধুসকল এইটো কেনেকুৱা ধৰণৰ এই বস্তুটো মনত ৰাখিব যে এইখিনি সময়ৰ ভিতৰত আপোনালোকে মিলন কৰিব নালাগে বা মই যে এই যিটো ছেভ ডেইজৰ কথা ক'লোঁ এইটো একেই হয় যে এইখিনি সময়ৰ ভিতৰত আপোনালোকে মিলন কৰিব পাৰিব এইখিনিৰ ভিতৰত কিন্তু আপোনালোকে মিলন নকৰিব মিলন কৰিলেও আপোনালোকে কি কৰে প্ৰটেকশ্যন ল'ব লাগিব আৰু বহুতে কি কৰিব এই বেলুন পিন্ধিব বেয়া পায় মই যে ক'লোঁ বেলুন পিন্ধিব বেয়া পায় গতিকে এইকেইদিন আপোনালোকে কি কৰিব আপোনালোকে সেই পথটোৰে মিলন নকৰিব বেলেগ চাইডেদি আপোনালোকে মিলন কৰিব পাৰে বেলেগ বিভিন্ন উপায় আছে যাৰ জৰিয়তে আপোনালোকে মিলন কৰিব পাৰে গতিকে তেনেকুৱা ধৰণৰ যিটো উপায় আছে উপায়বিলাক আপোনালোকে ল'ব গতিকে এইটোৱে হ'ল এবষ্টিনেঞ্চ মেথড আপোনালোকে এইটো আপোনালোকে ট্ৰাই কৰিব পাৰে ইয়াৰ পিছত হ'ল বন্ধুসকল ইমাৰ্জেঞ্চি মেথড এইটোও বহুত গুৰুত্বপূৰ্ণ বন্ধুসকল এইটো ৰেগুলাৰ মেথড নহয় কিন্তু বন্ধুসকল এইটো ইমাৰ্জেঞ্চি মেথড এইটো হ'ল এটা হৰ্মনেল টেবলেট এইটো ইমাৰ্জেঞ্চি মেথডটো এটা হৰ্মনেল টেবলেট পোৱা যায় বন্ধুসকল ছাপ'জ আপোনালোকৰ এই যে অভুলেশ্যন হোৱাৰ এই সময়খিনিৰ ভিতৰত যদি আপোনালোকৰ মিলন হৈ গ'ল সেই ক্ষেত্ৰত আপোনালোকে কি কৰিব লাগিব যে এই ইমাৰ্জেঞ্চি মেথড ইমাৰ্জেঞ্চি টেবলেট কিছুমান কিনিব পায় বিভিন্ন ধৰণৰ টেবলেট বজাৰত পোৱা যায় যেনে আই পিল বা আন হাণ্ড্ৰেড ছেভেণ্টি টু এনেকুৱা ধৰণৰ বিভিন্ন ধৰণৰ টেবলেট পোৱা যায় 72 ঘণ্টালৈ এই টেবলেটবিলাকে কাম দিয়ে আপোনালোকে যদি আজিও কামটো হৈ গ'ল কালি খালেও এই টেবলেটটো কাম দিব কিন্তু যিমান পাৰে সোনকালে এই টেবলেটটো খাব লাগে খালে কিন্তু আপোনালোকৰ প্ৰেগনেঞ্চি হোৱাৰ চান্স নাথাকে চ' বন্ধুসকল এইটো কিন্তু ৰেগুলাৰ পিল নহয় এইটো ইমাৰ্জেঞ্চিৰ কাৰণেহে ৰেগুলাৰ কিন্তু এইটো আপোনালোকে ইউজ নকৰিব ৰেগুলাৰ ইউজ কৰা পিলো কিন্তু বেলেগ আছে ইয়াৰ পিছৰ মেথডটো হ'ল বন্ধুসকল ৰিং মেথড বন্ধুসকল আপোনালোকে ভিডিঅ'টো শেষলৈকে চাব মই গুৰুত্বপূৰ্ণ কথা কৈ আছোঁ ৰিং মেথড কেনেকৈ বন্ধুসকল ৰিঙৰ দৰে এটা প্লাষ্টিকৰ দৰে বস্তু এটা কিনিব পায় যিটো মহিলাগৰাকীৰ সেই পথটোত সোমাই দিয়া হয় সোমাই দি মিলন কৰা হয় আৰু এনেকৈ মিলন কৰিলে আপোনালোকৰ কিন্তু সন্তান কেতিয়াও নহয় আপোনালোকে বেলুন ব্যৱহাৰ কৰিব দৰকাৰেই নাই জাষ্ট ৰিংটো ভিতৰত সোমাই দি মিলন কৰি থাকক আপোনালোকৰ প্ৰেগনেঞ্চি কেতিয়াও নহয় আৰু এই ৰিঙক লৈ মই সুকীয়া এটা ভিডিঅ' বনাম নিশ্চয় আৰু ইয়াৰ পিছত হ'ল বন্ধুসকল পেটছ মেথড এই মেথডত কি হয় বন্ধুসকল আপোনালোকে যে বেণ্ডেইড দেখা পাইছে আমি কাটিলে যে বেণ্ডেইড মাৰি দিওঁ এই এনেকুৱা ধৰণৰ এটা পেটছ পায় কিনিব পায় এইটো কি হয় আপোনালোকে যেতিয়া মিলন কৰিব এইটো মাৰি দিলে হ'ল মহিলাগৰাকীৰ গাত মাৰি দিলে হ'ল মিলন কৰক আপোনালোকে একো বেলুন চেলুন ব্যৱহাৰ কৰিব দৰকাৰ নাই মিলন কৰক সন্তান কেতিয়াও নহয় এইটো নিৰ্দিষ্ট নিয়ম আছে কেনেকৈ ব্যৱহাৰ কৰিব লাগে ইয়াক লৈ মই এটা সুকীয়া ভিডিঅ' বনাম ইয়াৰ পিছত হ'ল বন্ধুসকল ইমপ্লেণ্টছ মেথড এইটো এই পেটছৰ দৰে একেই হয় বন্ধুসকল এই পেটছটো কি হয় ছালৰ ওপৰতে আঠাৰ দৰে মাৰি দিয়া হয় এই ইমপ্লেণ্টটো কি হয় স্কিনৰ তলত দিয়া হয় ছালৰ তলত দিয়া হয় ছালটো অলপ কাটি পেলাই স্কিনৰ তলত এই সৰু এটা ৰডৰ টুকুৰাৰ দৰে বস্তু থাকে সেইটো
স্ক্রিনের তলত সুমাই দিয়া হয় আর এই কিন্তু তিন বছরলে আপনার কাম দিব তিন বছরলে আপনার কোনো ধরনের বেলুন ব্যবহার করার দরকার নাই মিলন করে থাকা সন্তান কেউ নয় সো এইটুক লো মানে নিশ্চয় একটা সুকিয়া ভিডিও বানাম আপনার জাস্ট মানে এইখানে ইনফরমেশন দিবর কারণে বস্তুখিন জানালো ইয়ার পিছন মেডিসিন আছে আপনার নিশ্চয় জানে যে বিভিন্ন ধরনের টেবলেট আছে এইবিল রেগুলার খাব লাগে বা কপারটি আছে এইবিলাকও ব্যবহার করব পারে কপারটি পাঁচ বছর আট বছর দশ বছর বিভিন্ন ধরনের আছে এটা ব্যবহার করলে আপনার কিছু পাঁচ বছর কাম দিয়ে আট বছর দশ বছরলে কাম আছে গতি এইবিলাকও আপনার ব্যবহার করব পারে বা আরো একটা মেথড আছে সেইটি হল ভেসেকটমি এই পুরুষের ক্ষেত্রে মহিলার ক্ষেত্রে টিউবেক্টমি বলে কোয়া হয় পুরুষের ক্ষেত্রে ভেসেকটমি এই ভেসেকটমি যদি পুরুষজনে করে তাহলে আপনাদের যেনেকা ধরনের যেতাই তেতিয়া যান মহিলার লগত মিলন করা কোনো প্রবলেম নাই আপনার সন্তান কেউ নয় কারণ এই ভেসেকটমির জড়িয়ে কি হয় আপনাদের সেই যে শুক্রাণুবিল ওলা সর এডাল পাইপ থাকে সেই পাইপডাল কাটি দিয়া হয় জাস্ট মানে সিম্পল ভাষাত কইস সরু এডাল নলী থাকে এই নলী দুডাল থাকে কিন্তু এই নুডাল নলী দুডাল কাটি দিয়া হয় কাটি দিলে কি হয় আপনার সেই শুক্রাণুবিল বাহির নয় যার কারণে আপনার মিলন করলেও সন্তান নয় আর এই ক্ষেত্রে আপনাদের মনত রাখব বহুতে ভুল করে যে মানে মিলন করলে সেই রক্ত নলাব নাকি এই করলে নয় বন্ধু কারণ আপনার রক্ত ওলাই থাকি আমি যে মিলন করলে যে রক বাহির হয় সেই যান পরিমাণে থাকে সেই ওলাই থাকি কোনো প্রবলেম নাই মাত্র সেই রসত শুক্রাণু না থাকে গতি শুক্রাণু না থাকলে আপনার আগরদালে মিলন করব মাত্র সেই রসত শুক্রাণু না থাকে শুক্রাণু নথকার কারণে আপনার প্রেগনেন্ট নয় সো বন্ধুক আজি মানে যিনি কথা কল খুবই গুরুত্বপূর্ণ আপনাদের নিশ্চয় বুঝি পালে আর ইয়ার বন্ধুক মানে আপনার আরো একটা কথা কই দাব গুছো যে বন্ধুক যদি আপনি গর্ভবতী মহিলাগুলো মিলন করে সেই ক্ষেত্রে আপনি এই কোনো ধরনের বেলুন লওয়ার প্রয়োজনেই নাই কারণ এই গর্ভবতী মহিলা মিলন করলে প্রেগনেন্সি হওয়ার চান্স না থাকে কারণ যেহেতু অলরেডি প্রেগনেন্ট হয়ে আছে আকো কি প্রেগনেন্ট হবো গতি গর্ভবতী মহিলার আপনার যেটা মিলন করব কোনো প্রটেকশন লওয়ার দরকার নাই তো বন্ধুক আজি মানে যিনি কথা কল খুবই গুরুত্বপূর্ণ আপনার জীবনত এই কথাবিল বহুত কাম দিব আপনার মানে অনুরোধ করছো ভিডিওটি একটা লাইক দিব কারণ আপনার যেটা লাইক করে আমার নতুন একটা ভিডিও বানাবলে প্রেরণা পাও।